ঢেকিয়াজুলি ঠেলা মৰা শেহতীয়া পৰিস্থিতি ক্ষান্ত। বুধবাৰৰ ঘটনাৰ পিছত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে। বৃহস্পতিবাৰে ঠেলা মৰাৰ ভঙা শিঙৰি আৰু ঘোঁৰাডোবাত সেনাৰ বৃহৎ দলে কৰিছিল ফ্লেগ মজ। কটকটীয়া কৰি ৰখা হৈছে এটা সমগ্ৰ অঞ্চলটো নিৰাপত্তা। বুধবাৰে বজৰং দলৰ ৰেলীত দুৰ্বৃত্ত আক্ৰমণ চলোৱাৰ পিছৰে পৰা উত্তপ্ত হৈ আছিল ঢেকিয়াজুলি ঠেলা মৰা পৰিৱেশ, কিন্তু বৰ্তমান নিয়ন্ত্ৰণলৈ আহিছে পৰিস্থিতি। আৰু শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আমাক অধিক জনাব সাংবাদিক কল্পজ্যোতি নাথে। হয়, মই বৰ্তমান উপস্থিত আছোঁ বৰচলা বিধানসভা সমষ্টিৰ গৰুডোবা গাঁৱত। বিগত তিনিদিন পূৰ্বে ইয়াৰে হৰগৌৰী মন্দিৰলৈ অহা একাংশ ভক্তক দুষ্কৃতিকাৰী আক্ৰমণ কৰিছিলে। তাৰপিছতে দুটা ফৈদৰ মাজতে সংঘাত সৃষ্টি হৈছিলে। পৰৱৰ্তী সময়ত আৰক্ষী প্ৰশাসনে ইয়াতে সান্ধ্যায়ন জাৰি কৰিবলগীয়া হৈছিলে। আজি তিনিদিন আৰু বৰ্তমান পৰিস্থিতি দেখাইছে কেমেৰা পাৰ্চন বিশ্বই, এয়া সমগ্ৰ পৰিস্থিতি দেখাইছে। ইয়াতে যোৱাকালি সেনাৰ ফ্লেগ মাৰ্চ হৈছিলে আৰু বৰ্তমান ইয়াতে পৰিস্থিতি শান্ত বুলি ক'ব পাৰি। এটা আচলতে আৰক্ষীৰ নিৰাপত্তা বেষ্টনীৰ মাজতে এই অঞ্চলটো আছে। কেমেৰা পাৰ্চন বিশ্বই দেখুৱাইছে সমগ্ৰ দৃশ্য। আৰু আমি ইয়াৰে যিসকল স্থানীয় ব্যক্তি আছে, আমি স্থানীয় ব্যক্তিসকলৰ পৰা জানিব বিচাৰিম বৰ্তমান যিটো পৰিৱেশ ইয়াৰে গৰুডোবা গাঁৱৰ পৰিৱেশ কেনেধৰণৰ। শান্ত আছে আৰু সেইদিনা যোনটো ৰেলি মানে নহয়, আমি হিন্দু ভক্তকেইটা হৈ পেলাই আমাৰ মন্দিৰত দীপ জ্বলাবলৈ গৈছিলোঁ। কোনো বজৰং দলত যোৱা নাছিলে সেইদিনা। এতিয়া আমি নিউজ মাধ্যমত পাই আছোঁ বজৰং দল গৈছিলে, ৰেলি কৰিছিলে, এইটো নহয়। আমি 10-15 ল'ৰা মিলি পেলাই গোট এনেকৈ থোপা খাই পেলাই একেলগে দীপ জ্বলাবলৈ গৈছিলোঁ সেইদিনা মন্দিৰত। আৰু ইহঁতে ডাইৰেক্ট আমি মন্দিৰত গৈ পেলাই ঘূৰি আহোঁতে ইহঁতে আমাক আক্ৰমণ কৰিছিলে। কোনো ধৰণৰ বম ফুটোৱা ফটাব পাৰে এইটো কথাটো কৰি ধৰিছে, তেতিয়া মাৰিব ধৰিছে ইহঁতে, আমি পলাই পলাই আহিবলগীয়া হ'ল। হয়, তাৰপিছতে এতিয়া কাৰ্ফিউ দিছে। হয়, এতিয়া ইয়াত পৰিস্থিতিটো কেনেকুৱা দেখিছে আপুনি? এতিয়া পৰিস্থিতিটো শান্ত আছে ইয়াত। বৰ্তমান কিবা সংঘাত সৃষ্টি হৈছে নেকি? শান্তিপূৰ্ণ পৰিৱেশ। সেনাৰ ফ্লেগ মাৰ্চ কেতিয়া কৰিছিলে? সেনাৰ পৰিৱেশ সেইদিনা ৰাতি কৰিছিলে 10:00 বজাত। সেনাই ফ্লেগ মাৰ্চ কেতিয়া কৰিছিলে? আজি কৰিছিল নেকি? আজি কৰা নাই, কালি কৰিছিল। কালি বৰ্তমান পৰিৱেশ কেনেকুৱা? পৰিৱেশ ঠিকেই আছে বৰ্তমান। হয়, ইয়াতে স্থানীয় ব্যক্তিসকলে জনাইছে বৰ্তমান পৰিৱেশ শান্ত আৰু কেমেৰা পাৰ্চন বিষয়ে দেখাইছে ইয়াতে আৰক্ষী আছে। আৰক্ষী আচলতে নিৰাপত্তা বেষ্টনীৰ মাজত এই সমগ্ৰ অঞ্চলটো আছে। বৰ্তমান এক শান্তিপূৰ্ণ পৰিৱেশ বিৰাজ কৰিছে। ইয়াতে আৰু স্থানীয় ব্যক্তি আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব দাদা, ইয়াতে বৰ্তমান পৰিৱেশটো কেনেকুৱা? বৰ্তমান ঠিকেই, একো নাই ইয়াতে তেনেকুৱা। কল্পজ্যোতি নাথ, আপোনালৈ ধন্যবাদ। আপোনালোকৰ